নমস্কাৰ চৰ্দাৰ ছাৰ বাইদেউসকল আপোনালোকক মোৰ ভিডিঅ'টো পুনৰ পৰা স্বাগতম জনাইছোঁ যিহেতু হোৱাটছআপ গ্ৰুপত বৰ্তমান এ প্লাছ পোৱা বিদ্যালয়সমূহৰ নাম লিষ্টসমূহ এতিয়া বৰ্তমান যিহেতু শ্বেয়াৰ হৈ আছে এই লিষ্টখন দুহেজাৰ তেইছ বৰ্ষৰ নে দুহেজাৰ চৌবিছ বৰ্ষৰ লিষ্ট সকলোৰে মাজত কনফিউজ হৈ আছে গতিকে মই আজি আপোনালোকক জনাব বিচাৰিছোঁ যে এই যিখন লিষ্ট ওলাইছে এই লিষ্টখন দুহেজাৰ চৌবিছ বৰ্ষৰ নহয় দুহেজাৰ তেইছ বৰ্ষৰ লিষ্ট হয় আৰু দুহেজাৰ তেইছ বৰ্ষৰ গুণোৎসৱত যিসক যিকেইখন বিদ্যালয়ে এ প্লাছ পাইছিলে তেওঁলোকক চৰকাৰে ইনচে ইনচেণ্টিভ দিবৰ কাৰণে গুৱাহাটীৰ যি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ হয় অডিটৰিয়াম তালৈ তেওঁলোকক নিমন্ত্ৰণ জনাইছে নডেলৰ নডেল অথবা হেড তেওঁলোকক যাব লাগিব আৰু ইয়াতে এটা কথা উল্লেখ কৰি দিয়া হৈছে যে গুণোৎসৱ দুহেজাৰ চৌবিছৰ যিটো আমাৰ কৈ গৈছে গুণোৎসৱ এই গুণোৎসৱৰ সেই পোন্ধৰ তাৰিখে সেই গুণোৎসৱৰ ৰিজাল্ট দিয়া হ'ব পোন্ধৰ মাৰ্চত এই গুণোৎসৱৰ ইনচেণ্টিভ দিয়াৰ লগতে দুহেজাৰ চৌব্বিছ বৰ্ষৰ ৰিজাল্টটো দিয়া হ'ব ডিক্লেয়াৰ কৰি দিয়া হ'ব শ্ৰদ্ধাৰ চাৰ বাইদেউসকল যিহেতু ব্লকত অলৰেডি যিকেইখন বিদ্যালয়ৰ গুণোৎসৱত এ প্লাছ পাইছিলে তেওঁলোকৰ লিষ্টসমূহ পঠিয়াই দিছে আৰু লগতে গোটেইকেইখন বিদ্যালয়ক ইয়াত মতা হোৱা নাই যিকেইখন বিদ্যালয়ক বিদ্যা বিদ্যালয়ক ব্লকৰ পৰা পঠাইছে লিষ্টত তেওঁলোকৰ তেওঁলোকে তালৈ যাব লাগিব